Hi friends, ki khobor apnalukor? Welcome to my channel. Aru jodi apnaluk notun hoy tetia hole please consider subscribing. Aru jodi purona hoy tetia hole thank you so much. So friends, aji moi ahisu apnalukor usoroloi mur hashtag monor kotha hitantu loi. Gotike juakali moi eta community post disilu je apnalike apnalukor kiba prosno jodi thake aru he prosno homu YouTube related prosno hobo lagibo. Gotike YouTube related jodi kiba prosno apnal লোকৰ আছে তেতিয়া হলে আপোনালোকে মুখ কৰিব পাৰে আৰু মই চেষ্টা কৰিম মই যিমানখিনি জানো হে আপোনালোকৰ প্ৰশ্নটোৰ উত্তৰত মই যিমানখিনি জানো হেখিনি আপোনালোকৰ আগত প্ৰকাশ কৰিবলৈ বা ইয়াৰ উত্তৰটো দিবলৈ সো ইতিমধ্যে এতিয়া প্ৰায় 10টা বাজিছে আৰু বহুত মানুহে প্ৰশ্ন কৰিছে প্ৰায় 160টা কমেন্ট আহিছে তাৰ মাজতে বহুতে কিন্তু ইউটিউবৰ ৰিলেটেড একো প্ৰশ্ন কৰা নাই গতিকে হে প্ৰশ্নবোৰ মই বাদ দিছো কাৰণ ইউটিউব ৰিলেটেড প্ৰশ্নবিলাকৰ উত্তৰহে মই দিম আজি আৰু তাৰ ওপৰিও কিছুমান প্ৰশ্ন এনেকুৱা আহিছে মানে ৰিপিট এজনে যদি সুধিছে আনজনেও হে একেটোৱে সুধিছে আৰু এখিনিতে মই আকৌ এবাৰ কওঁ যে এতিয়া প্ৰায় 10টা বাজিছে আৰু মই শ্বুটিং কৰিবলৈ বহিছো গতিকে এই শ্বুটটো কৰাৰ পিছতো মই যেতিয়া সাম কমিউনিটি টেপৰ পোষ্টটোত তেতিয়া মই বহুত কমেণ্টছ পাম গতিকে সেই কমেণ্টছবিলাকৰ উত্তৰো মই এবাৰ দিব নোৱাৰিম কাৰণ অলৰেডি মই ভিডিঅ'টো শ্বুট কৰি ললোঁ তো সেয়াই এই কথাখিনি আপোনালোকক জনাই লৈছোঁ গতিকে কাৰোবাৰ নামটো যদি মই নললোঁ প্লিজ বেয়া নাপাব এই বিভিন্নকেইটা কাৰণৰ মাজৰ এটা ৰিজন হ'ব আপোনালোকৰ প্ৰশ্নটো মই নোলোৱাৰ গতিকে বেছি পলম নকৰোঁ বলক আমাৰ ভিডিঅ'টো আজি আৰম্ভ কৰোঁ সো ফ্ৰেণ্ডছ প্ৰথমে সুধিছে নিৰ্মালী দেৱী বৰাই বা আপুনি ইউটিউবৰ পৰা প্ৰথম কিমান পে'মেণ্ট পাইছিল আৰু স্বাইপ কোডটো কেনেকৈ পাইছিল নিজৰ ভিডিঅ' নিজে চালে কিবা প্ৰব্লেম হ'ব নেকি সো নিৰ্মালী তোমাৰ প্ৰশ্নৰ মই এতিয়া গোটেইখিনি মোৰ অৱশ্যে এই ডায়েৰীখনতে লিখা আছে মই চাই চাই কৈ দিব পাৰিম যে মোৰ ফাৰ্ষ্ট পে'মেণ্ট কেতিয়া আহিছিলে ঠিক আছে মই প্ৰথম কেতিয়াৰ পৰা খুলিছিলোঁ কেতিয়া কি হৈছিলে মই সকলোখিনি কৈ দিছোঁ মই ফাৰ্ষ্ট ইউটিউব চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ 4th May 2019 ঠিক আছে 2019 চনৰ 4th May 4 মে'ত মই আৰম্ভ কৰিছিলোঁ মোৰ ইউটিউব চেনেলটো আৰু তাৰপিছতে 6th July 2019 মই মোৰ 1000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছিলে আৰু মই মোৰ চেনেলটো মনিটাইজেশ্যনৰ কাৰণে পঠাই দিছিলোঁ তাৰপিছত মোৰ 18th July 2019 মোৰ মনিটাইজেশ্যনটো এপ্ৰুভড হ'ল ঠিক আছে মনিটাইজেশ্যন এপ্ৰুভড হ'ল তাৰপিছতে যোনটো তুমি সুধিছা যে স্বাইপ কোড বুলি তেনেকুৱা একো নহয় এডছেনৰ পৰা আমালৈ এটা পিন আহে সেই পিনটো আহে $10 যেতিয়া পূৰা হয় $10 পূৰা হোৱাৰ পিছত এপ্লাই কৰিব লাগে আৰু তাৰপিছতে তোমাৰ ঘৰৰ এড্ৰেছত হা সেই পিনটো আহিব সেই পিনটো মোৰ আহিছিলে 15th August আৰু তাৰপিছত মোৰ ফাৰ্ষ্ট পে'মেণ্টটো মই পালোঁ 24th September ঠিক আছে মই মে'ত খুলিছিলোঁ আৰু মই ফাৰ্ষ্ট পে'মেণ্টটো পাইছোঁ 24th September আৰু মোৰ পে'মেণ্ট একজেক্ট পে'মেণ্টটো মই কৈ দিছোঁ মই পাইছিলোঁ 10,522 rupees এইটো এপ্ৰক্সিমেটলি 156 USD হয় $156 তাতে মই পাইছিলোঁ একজেক্ট এমাউণ্টটো মই আপোনালোকক কৈছোঁ কাটি কুটি দেই আমাৰ বেংকেও কিবা কিবি কাটে গতিকে কাটি কুটি মই পাইছিলোঁ 10,522 rupees চ' মই এই প্ৰশ্নটো আজি চব ডেট ৱাইজ আৰু একজেক্ট পে'মেণ্টটো সেইকাৰণে কৈছোঁ কাৰণ প্ৰত্যেকটো ভিডিঅ'জত মানুহৰ অকল এটাই কনচাৰ্ণ যে মই পইচা কিমান পাওঁ মই পে'মেণ্ট কিমান পাওঁ ইউটিউবৰ পৰা মোক পে'মেণ্ট কিমান দিয়ে গতিকে আপোনালোকে ভাবে বোধহয় আমি বহুত পইচা কমাওঁ বহুত পে'মেণ্ট পাওঁ তেনেকুৱা একো নহয় চ' আশা কৰিছোঁ আপোনালোক সকলোৱে এই মানে যাৰ যাৰ এই কিউৰিয়াচিটি থাকে যে কিমান পে'মেণ্ট পাইছিলোঁ বা প্ৰথম পে'মেণ্ট কি আছিলে কিমান পে'মেণ্ট পাওঁ এই সকলোখিনি আপোনালোকে গম পাইছে চ' নেক্সট হৈছে আসামিজ ব্লগাৰ টুটুমণিয়ে সুধিছে বা ইউটিউবত ৱাচাৰ আৰু ছাবস্ক্ৰাইবাৰ কেনেকৈ বঢ়াব পাৰি অকণমান টিপছ দিব টুটুমণি ৱাচ আৱাৰ বঢ়াবৰ কাৰণে তোমাৰ বেষ্ট উপায়টো হৈছে তুমি ব্লগছবিলাকে হওক বা যিয়ে ভিডিঅ' বনোৱা অকণমান দীঘলীয়াকৈ বনাবা ঠিক আছে তুমি যিমান দীঘলীয়াকৈ বনোৱা সিমানে তোমাৰ মানুহে বেছিকৈ চালে তোমাৰ ৱাচ আৱাৰটো বাঢ়িব বা ৱাচ টাইমটো বাঢ়িব তাৰ উপৰি তোমাৰ অকল দীঘলীয়াকৈ বনালেইতো নহ'ব আৰু ভিডিঅ'টো অকণমান ইণ্টাৰেষ্টিঙো হ'ব লাগিব গতিকে সেই ইণ্টাৰেষ্টিংটো তুমি ধৰা ফাৰ্ষ্ট যেতিয়া ইণ্ট্ৰডাকশ্যনটো দিবা তুমি গোটেই ঘটনাটো কৈ নিদিবা অকণমান জাষ্ট ঘটনাটো ক'লা
সাসপেন্সত থৈ দিয়ে মানুহে সদায় সেই সাসপেন্স বা কিউৰিয়াচিটিটো বিচাৰে নহয় জানো গতিকে সেই কিউৰিয়াচিটিটো বা সেই সাসপেন্সটো যদি তুমি যদি থৈ দিয়া যে মই কৈ আছোঁ মই পিছলৈ কৈ আছোঁ এনেকুৱা ধৰণৰ তেতিয়াহ'লে তোমাৰ মানুহে চাব আৰু মানুহে চোৱাৰ লগে লগে তোমাৰ ৱাচ টাইমটো বাঢ়ি যাব গতিকে চেষ্টা কৰিবা যাতে ভিডিঅ'জবিলাক অলপ দীঘলীয়াকৈ কৰা এটলিষ্ট যদি তোমালোক নতুন হয় নতুন ইউটিউবাৰ হয় তেতিয়া অকণমান দীঘলীয়াকৈ বনালে ভাল আৰু ছাবস্ক্ৰাইবাৰ কেনেকৈ বঢ়াব পাৰি ছাবস্ক্ৰাইবাৰ কি জানানে ৰাতিটোৰ ভিতৰতে বাঢ়ি যায় গতিকে এইটোক লৈ পেলাই মই মোৰ নিজৰো ইমান আইডিয়া নাই কাৰণ কেতিয়াবা দেখোঁ মই ৰাতিপুৱা শুই উঠোঁ মোৰ 5000 ছাবস্ক্ৰাইবাৰ বাঢ়ি গ'ল আৰু অন্য দিনা কেতিয়াবা শুই উঠোঁ মোৰ 2টাও নাবাঢ়িলে ছাবস্ক্ৰাইবাৰ 2জনো বঢ়া নাই গতিকে এইটো নিজেও ধৰিব নোৱাৰি কেতিয়াবা ভিডিঅ'জবিলাক কিছুমান ভিডিঅ'জ ভাল পায় মানুহবিলাকে তেতিয়া ছাবস্ক্ৰাইব কৰি দিয়ে কেতিয়াবা এইটো অট'মেটিকেলি এইটো মানে একেবাৰে লাখৰ ওপৰতো কথা আছে কিছুমান ইউটিউবাৰ আছে বহুত ভাল ভাল ভিডিঅ'জ বনায় কিন্তু তথাপিও তেওঁলোকৰ ছাবস্ক্ৰাইবাৰ নাবাঢ়ে আৰু কিছুমানে কেতিয়াবা এনেই মানে আৰু ইমান ভেলুৱেবল বা ইমান ভাল ভিডিঅ' নবনোৱাকৈও কেতিয়াবা বাঢ়ি যায় তো নেক্সট আহোঁ আজৰি অসম আজৰি সময় সুধিছে বা আপোনাক আৰু হাঁহিক বহুত ভাল লাগে থেংক ইউ নতুন ইউটিউবাৰসকললৈ আপুনি কি মতামত আগবঢ়াব নতুন ইউটিউবাৰসকললৈ মই এইটোৱে মতামত আগবঢ়াব বিচাৰোঁ যে আপোনালোকৰ পেচেঞ্চটো বিৰাটেই দৰকাৰ হয় মই জানো আজি মোৰ চেনেলটো মই যিহেতু ক'লোঁ যে মেত খুলিছিলোঁ আৰু জুলাইত মোৰ দুমাহত মনিটাইজেশ্যন হৈ গৈছিলে কিন্তু এনেকুৱা নহয় যে আপোনালোকৰ হৈ যাব বহুত ইউটিউবাৰ্ছ আছে আৰু বহুত ভাল ভাল নেশ্যনেল ইউটিউবাৰ্ছৰ কথা কৈছোঁ মই মোৰ অসমৰ কথা মই কোৱাই নাই নেশ্যনেল ইউটিউবাৰ্ছ আছে যাৰ 1-2 বছৰতো মানে একো গ্ৰ' কৰিব নোৱাৰে চেনেলটো কিন্তু তেওঁলোকে এটাৰ পিছত এটা ভাল ভাল কণ্টেণ্ট দিয়ে যায় আজি মোৰ 1-2 মাহত বাঢ়িছে কাৰণ মোৰ বঢ়াৰ কাৰণটো বেলেগ মই সেইটোও জানো চাওক মোক যিমান যি হ'লেও মানুহে কিছু শতাংশ মানুহে মোক চিনি পাইছিলে টিভিৰ জৰিয়তে নহয় জানো গতিকে মই যিহেতু শ্ব' দুটামান আগতে কৰিছিলোঁ সেই শ্ব' দুটা মই যি ফাৰ্ষ্টত মোৰ চেনেলত আপলোড কৰিছিলোঁ গতিকে সেই শ্ব'কেইটা চাইছিলে তাত চেলিব্ৰিটি গেষ্ট আহিছিলে গতিকে সেই হিচাপেও মোৰ ভিডিঅ'জবিলাক অকণমান ভাইৰেল হৈছিলে কিন্তু প্ৰত্যেকজনৰ যে তেনেকুৱা হ'ব সেইটো কোনো মানে নাই তো সেইকাৰণে কৈছোঁ পেচেঞ্চ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট খুব ধৈৰ্য লাগিব যদি আপোনালোকে ইউটিউব চেনেল এটা মানে লং টাৰ্মৰ কথা ভাবিছে যদি দীঘলীয়াকৈ কৰি যাম বুলি ভাবিছে পেচেঞ্চটো বিৰাটেই দৰকাৰ হ'ব আৰু মই এইখিনিতে কওঁ যে মই প্ৰত্যেকদিনাই বিভিন্ন নতুন নতুন ইউটিউবাৰ্ছবিলাকৰ পৰা মেইল পাওঁ DM পাওঁ কমেণ্ট পাওঁ যে প্লিজ মোৰ চেনেলটোৰ নামটো ক'ব মোৰ চেনেলটোক প্ৰম'ট কৰক চাওক মই কিমানজনক প্ৰম'ট কৰিম আজি মই আপোনাৰ নাম ক'লোঁ কাইলৈ মই বেলেগৰ নাম ক'লোঁ মইতো ডেইলি বেলেগ বেলেগৰ নামবিলাক কৈ থাকিব নোৱাৰোঁ কাৰণ কেলৈ ভিউৱাৰ্ছ এখিনি আছে ভিউৱাৰ্ছে কি ভাবিব যে এই অকল বেলেগক প্ৰম'ট কৰি থাকে আৰু তাৰপিছতে যিসকলে মোক প্ৰম'ট কৰিব কয় তেওঁলোকৰ চেনেলটো যেতিয়া মই খুলি চাওঁ তেওঁলোকৰ চেনেলত একো নাথাকে তেনেকুৱা মানে ইমান ভাল কণ্টেণ্ট নাথাকে যে মই কৈ পেলাই আৰু যদি মই আজি আপোনালোকৰ চেনেলটোৰ কথা কৈছোঁ যদি তাত ভাল কণ্টেণ্টহে নাথাকে মোৰ ভিউৱাৰ্ছক মই কি কৰিম মই ঠগা নহ'ব জানো কথাটো তেনেকুৱা হয় গতিকে আপোনালোকে ভালকৈ কণ্টেণ্ট কৰি যাওক যেতিয়া ভাল লাগিব আমি নিজেই প্ৰম'ট কৰিম নিজেই ক'বলৈ আমাক ক'বৰ কাৰণে আপোনালোকে সুবিধা দিয়ক সুবিধা অকণ আপোনালোকে নিজৰ কণ্টেণ্টৰ জৰিয়তে আমাক ক'বৰ কাৰণে সুবিধা দিয়ক এইটো নহয় যে আপোনালোকে কৈ থাকিব মই আজি মই এজনৰ নাম ক'লোঁ কাইলৈ এজনৰ নাম ক'লোঁ তেনেকৈ দেখোন মই গোটেই ভিডিঅ'জত চবৰ নাম কৈ থাকোঁতে যাব যে আমুকৰ ইউটিউব চেনেল চাব তামুকৰ চাব সেইটোতো পচিবল নহয় ন মই মোৰ নিজৰ কণ্টেণ্টৰ ওপৰতো গুৰুত্ব দিব লাগিব গতিকে আমাৰ ভিউ মোৰ চেনেলটো কোনেও প্ৰম'ট কৰা নাছিলে গতিকে আপোনালোকেও চেষ্টা কৰক আৰু পেচেঞ্চ মই কৈছোঁ নহয় ধৈৰ্য বহুত লাগিব ধৈৰ্য দি আপোনালোকে আগবাঢ়ি যাওক যদি ফুল টাইম ভাবিছে যে আপোনালোকে লং টাৰ্মত বা ফুল টাইমত ইউটিউবটো চলাই যাম বুলি তাৰপিছত বাৰ্বি গাৰ্লে সুধিছে আপুনি ইউটিউবত কেনেকৈ পিক দিয়ে থাম্বনেইল কেনেকৈ বনায় কেনেকুৱা কণ্টেণ্ট হ'লে ভিউৱাৰ্ছ বেছি হয় কেনেকুৱা কণ্টেণ্ট হ'লে ভিউৱাৰ্ছ বেছি হয়তো মই ইমান ক'ব নোৱাৰিম কাৰণ ভিউৱাৰ্ছবিলাক প্ৰত্যেকজনৰে টেষ্ট ডিফাৰেণ্ট নহয় জানো মই যদি আজি ডেইলি ব্লগ কাৰোবাৰ চাই ভাল পাওঁ অন্যজনে কিন্তু টেকনিকেল কিবা চাইহে ভাল পায় গতিকে
সেইটো ভিউৱাৰ্ছৰ ওপৰত ডিপেণ্ড কৰি পেলাই নহ'ব, সেইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰিব যে আপুনি কেনেকুৱা ধৰণৰ কণ্টেণ্ট বনাই কমফৰ্টেবল ফিল কৰে। গতিকে আপুনি যেনেকুৱা কণ্টেণ্ট বনাই কমফৰ্টেবল ফিল কৰে বা আপোনাৰ যোনটো কণ্টেণ্টৰ ওপৰত আপোনাৰ দক্ষতাটো আছে বুলি ভাবিছে সেইটোৰ ওপৰত বেছি গুৰুত্ব দি পেলাই কণ্টেণ্টবোৰ বনাই যাওক। তাৰোপৰি আপুনি সুধিছে কেনেকৈ পিক দিয়ে, কেনেকৈ মই পিকচাৰ্ছ দিওঁ। আচলতে মোৰ কমিউনিটি পোষ্ট এটা মই 1000 ছাবস্ক্রাইবাৰ হলে মানে কমিউনিটি পোষ্টটো ইউটিউবে নিজে আপোনালোকক মেইল কৰিব আৰু আপোনালোকে পাই যাব আৰু তাতে আপোনালোকে পিকচাৰ্ছবিলাক দিব পাৰে। গতিকে কমিউনিটি পোষ্টটো মই পালোঁ আৰু সেই গতিকে মই তাতে পিকচাৰ্ছবিলাক দিব পাৰোঁ। আৰু লগতে আপুনি হৈছে থাম্বনেইল কেনেকৈ বনায়, থাম্বনেইলৰ বাবে বিভিন্ন এপছ আছে, সেই এপছবিলাকত মই থাম্বনেইলবিলাক বনাওঁ। এটা এপ হয় কেনভা বুলি, সেই এপটোতো বনাওঁ আৰু আদাৰৱাইজ বাকীবিলাক হয় কি ইউটিউবৰ যেতিয়া আমি ষ্টুডিঅ'ত মানে ক্ৰিয়েটাৰ ষ্টুডিঅ'ত যেতিয়া আপলোড কৰোঁ তেতিয়াও আমাক 3 থাম্বনেইল ইউটিউবে নিজে দি দিয়ে আৰু তাতে আমি ক্লিক কৰিলে সেইটো এটা থাম্বনেইল হৈ যায়। তো অসমীয়া ছোৱালীয়ে সুধিছে ৱাচ টাইম কেনেকৈ বঢ়াব পাৰি, মই সেইটো ইতিমধ্যে ক'লোৱেই। জ্যোতিস্মিতা ভূঞাই কৈছে বা আপুনি ভিডিঅ'বোৰ ক'ত এডিট কৰে, মোবাইলত নে লেপটপত, কি এপ ইউজ কৰে? মই মোবাইলতে মই এডিট কৰোঁ আৰু মোবাইলত মই এডিট কৰিলে মানে আই মুভিত এডিট কৰোঁ। মোৰ আইফোন আছে, চ' আইফোনত আপোনালোকে এইটো দেখিছেনে এই এপটো, চৰি এই এপটো, এইটো হৈছে আই মুভি। চ' মই এই আই মুভিত এনেকৈ এডিট কৰোঁ আৰু লেপটপতো মই বৰ এটা বেছিকৈ লেপটপত এডিট নকৰোঁ, কাৰণ কেলৈ মোবাইলটোত হ'লে সুবিধা আৰু য'তে ত'তে ক'ৰবাত বহি থাকিলে পুটুককৈ কৰোঁ। আৰু লেপটপত যদি কৰোঁ মই এফচিপিত মই এডিট কৰোঁ, যোনটোত কি মই বৰ এটা সুবিধা নাপাওঁ কাৰণ মই এতিয়াও শিকি আছোঁ, মোৰ হাতখন ইমান অহা নাই। নেক্সট সুধিছে আৰ্হিছ মম আছামিজে সুধিছে বা আপোনাৰ ইউটিউবৰ পে'মেণ্ট কিমান আহে, ইউটিউবৰ পে'মেণ্ট কিমান আহে। গতিকে ইউটিউবৰ পে'মেণ্ট মই ফাৰ্ষ্ট পে'মেণ্টটো ইতিমধ্যে আপোনালোকক ক'লোৱে আৰু ঠিক তেনেদৰেই প্ৰত্যেক মাহে বেলেগ বেলেগকৈ আহে। মই একুৰেটলি আপোনাক ক'ব নোৱাৰোঁ যে মোৰ চেলাৰী টাইপ, যেনেকৈ চেলাৰীত আমি যিটো পাওঁ এমাউণ্ট সেইটো এভৰি মান্থ সেইটোৱে পাম, তো ইউটিউবত সেইটো মই ক'ব নোৱাৰোঁ। কেতিয়াবা মই ইউটিউবত পে'মেণ্ট 1 নাপাওঁ আৰু কেতিয়াবা বহুত বেছি পাই যাওঁ, কেতিয়াবা চলি যাব পৰাকৈ পাওঁ। ইউটিউবৰ পে'মেণ্ট কিমান ভিউজত কিমান দিয়ে, ইউটিউবে কিমান ভিউজত কিমান পে'মেণ্ট দিয়েটো একেবাৰে ক'বলৈ অসুবিধা হয়, আমি নিজেও নাজানো। কেতিয়াবা 1 lakh ক্ৰছ কৰা ভিউ ভিডিঅ'বিলাকতো কিমান পাওঁ, $10 নুঠে, মোৰতো তেনেকুৱা আছে $10 নুঠে। তো আৰু বিশেষকৈ এতিয়া যিটো পৰিস্থিতি হৈ আছে, এতিয়া মানে COVID-19 কাৰণে যিটো পৰিস্থিতি হৈ আছে গোটেই ৱৰ্ল্ডৱাইড হৈছে, গতিকে আমাৰ ৰেভিনিউজবিলাক আৰু কমি গৈছে। তো সেইটোৱে কথা, এইটো একদম মানে ডিপেণ্ড কৰে আৰু যিমান এড বাজে। অৱশ্যে যেতিয়া এমাজন, ফ্লিপকাৰ্ট, মিন্ত্ৰা এইবিলাকৰ যেতিয়া চেল টেল হৈ থাকে তেতিয়াহ'লে আমাৰ ৰেভিনিউটো অকণমান হাই হয় কাৰণ তেতিয়া এডবোৰ বেছি বাজেটো। তো সেইটো কথা জানিব মন গ'ল, যিহেতু ময়ো নতুন ইউটিউবাৰ, আপুনি উত্তৰ দিব বুলি আশা কৰিলোঁ, সেয়া উত্তৰটো পালে বুলি আশা কৰিছোঁ। গৌৰাংগী কৌশিক মিউজিক এণ্ড পূৰ্ণিমা মহন্তই সুধিছে, দেই দুইজনে মানে একেটা প্ৰশ্নই সুধিছে, দুইজনৰ নামটো কৈ দিছোঁ। ভিডিঅ' কোনটো ছফ্টৱেৰত এডিট কৰে আৰু থাম্বনেইল ক'ত বনায়, ইউটিউব ষ্টুডিঅ'ত থাম্বনেইল বনাব পাৰিনে? মই ইতিমধ্যে ক'লোৱেই, ইয়াৰ উত্তৰটো দিছোঁৱেই যে মই আই মুভিতে কৰোঁ আৰু এফচিপিত কৰোঁ আৰু লগতে থাম্বনেইলটো কেনভা বুলি এটা ছফ্টৱেৰ আছে সেইটোত মই কৰোঁ আৰু আদাৰৱাইজ মই ইউটিউব ষ্টুডিঅ'ৰ পৰা যোনখন 3 থাম্বনেইল দি দিয়ে আৰু তাৰ পৰাই এখন ক্লিক কৰি পেলাই মই বনাই দিওঁ। দেৱাশ্ৰী ময়ূৰ ক্ৰিয়েটিভ ৱৰ্ল্ডে সুধিছে এণ্ড্ৰইডৰ বাবে এডিটিং এপ ইউজ কৰে, এণ্ড্ৰইডৰ বাবে কি এডিটিং এপ ইউজ কৰে আৰু লগতে থাম্বনেইল কেনেকৈ বনায়। থাম্বনেইলৰ বিষয়ে মই ক'লোঁ, এণ্ড্ৰইডৰ এটা খুব ভাল এডিটিং এপ আছে, সেইটো হৈছে কাইণ্ডমাষ্টাৰ নে কেন মাষ্টাৰ এনেকৈ কয় সেইটো। সেইটো অৱশ্যে পাৰ্চেজ কৰিব লাগে, বছৰি নে মাহে কিবা এটা দিব লাগে, কিন্তু মোৰ সেনেকুৱা মই পাৰ্চেজ কৰি লৈ থোৱা নাই, মই এনেই এইটো ডাউনলোড কৰি থৈছোঁ। আৰু তোত মানে যদি কেতিয়াবা মোৰ এণ্ড্ৰইডত মোৰ কেতিয়াবা যদি এডিট কৰিব লগা হয় তেতিয়াহ'লে মই কাইণ্ডমাষ্টাৰতে কৰোঁ। পূজা বৰুৱাই সুধিছে বা ইউটিউবত কেনেকৈ ষ্টৰি দিয়ে, ইউটিউবত ষ্টৰিটো দিয়া সেইটো তোমাৰ 10,000 হয়, 10,000 ছাবস্ক্ৰাইবাৰ্ছ হ'ব লাগিব। 10,000 ছাবস্ক্ৰাইবাৰ্ছ হ'লে ইউটিউবে নিজে ষ্টৰিজৰ টেপটো দি দিব।
দি দিয়ার পিছত আপনাদের স্টোরেজ তারপর যেনেকে ভিডিও আপলোড করে তেনেকে স্টোরেজও আপলোড করব পারে। স্টোরেজ বিলাক বেশি দীঘলিয়া হব নোৱাৰে, কিবা কিমান 30 সেকেন্ড মানহে হয়। গতিকে এবার 10,000 সাবস্ক্রাইবার্স হয়ে লব লাগিব, তারপরে স্টোরেজর ট্যাবটো আপনাদের পাব। পাঞ্চিজ ওয়ার্ল্ডে সুদিছে বা ভিডিওবোর চার্চত কেনেদরে আনিব পাৰি আৰু নিজৰ চ্যানেলৰ পৰা ভিডিও চালে ইউটিউবত কিবা একশন লব নেকি। হয়, নিজৰ চ্যানেলৰ পৰা নিজৰ ভিডিওজবিলাক চাই থাকিলে অৱশ্যে অকণমান দিগদাৰি হয়, নোহোৱা নহয়। মই আগতে একদম আজিৰ পৰা প্ৰায় 5-6 বছৰ আগতে এটা ইউটিউব চ্যানেল খুলিছিলোঁ আৰু সেই সময়ত এনেকুৱা ধৰণৰ একো নাছিলে। 1,000 সাবস্ক্রাইবাৰ বা 4,000 ৱাচাৰ্চ এইবিলাক একো নালাগিছিলে। আপুনি 2-3টা ভিডিও দিলে আপোনাৰ নিজে নিজে মনিটাইজেশ্যন হৈ যায় আৰু এডবিলাক যেতিয়া বাজিছিলে তেতিয়া মানে চাই খুব ভাল লাগিছিল, এই মোৰ এড বাজিছে, এই মোৰ এইটো এড বাজিছে। তো মই নাজানিছিলোঁ, নিজৰ ভিডিঅ'জবিলাক নিজে চাইছিলোঁ। নিজৰ ভিডিঅ'জ নিজে চোৱাৰ কাৰণে মোৰ সেই চ্যানেলটো ইউটিউবে ব্যান করে দিলে। তো ডেফিনেটলি আপনাদের নিজের চ্যানেলের পর নিজের ভিডিওসবিল চাই না থাকিব, আপনাদের ওয়াচ টাইমটাও কমি আহিব, কারণ ইউটিউবে ইউটিউবর একটা হেৰিয়ে আছে যত মানে তেওঁলোকে গম পায় যে নিজৰ ভিডিওজবিলাক নিজে চাই চাই ওয়াচ টাইমটো বা ভিউজবিলাক বহাই আছে নেকি। গতিকে তেনেধৰণৰ তেওঁলোকে কিবা এটা ব্যৱস্থা কৰি থৈছে, তেওঁলোকে গম পায়, গতিকে নাচাব। আৰু তাৰ উপৰি আপুনি সুধিছে চৰ্চত কেনেকৈ আহে, আচলতে আপোনাৰ মানে কি ভিডিঅ'টো যদি ভাল হয়, দুই তিনিজন মানুহে যদি চাই তেতিয়াহ'লে অট'মেটিকলি চাৰ্চ ইঞ্জিনত তেওঁলোকে ইউটিউবে দি দিয়ে। আৰু যদি অকণমান ভাইৰেল হয়, অলপ বেছিকৈ যদি ভিউজ আহে তেতিয়াহ'লে ইউটিউবে সেইটো নিজে চাৰ্চ ইঞ্জিনত দি দিয়ে। কাৰণ যদি আপোনালোকে কিবা এটা চাই আৰু লগতে যোনবিলাক হেশ্বটেগ আপোনালোকে ইউজ কৰে সেইবিলাকতো খুব দৰকাৰ হয়, মানে খুব সুবিধা কৰে। গতিকে হেশ্বটেগবিলাক ইউজ কৰিব আৰু তেতিয়া ডেফিনেটলি আপোনাৰ ভিডিঅ'টো যদি ভাল হয় চাৰ্চ ইঞ্জিনে বা ইউটিউবে নিজে চাৰ্চত মানে দি দিব আৰু চাৰ্চ ইঞ্জিনে বেছিকৈ সেইটো আপোনালোকক প্ৰচাৰ কৰে। তাৰপিছত নিবেদিতা দাস প্ৰভাতী পক্ষী, দীঘলীয়া নাম আপোনাৰ। আপুনি সুধিছে বেকগ্ৰাউণ্ড ছংছ কথা ক'ব কেনেকৈ দিব পাৰি কপিৰাইট ক্লেইম নোহোৱাকৈ। বেকগ্ৰাউণ্ডত চাওক, আপোনালোকে কপিৰাইট ক্লেইম নোহোৱা মিউজিক আপোনালোকে পাই যাব ইউটিউবতো। আপোনালোকে যদি চাৰ্চ কৰে কপিৰাইট নো কপিৰাইট ক্লেইম বা কপিৰাইট উইদাউট কপিৰাইট ক্লেইম মিউজিক বুলি, তেতিয়াহ'লে ঢেৰ পাই যাব। তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব আৰু ডাউনলোড কৰি আপোনালোকে মিউজিকত বেকগ্ৰাউণ্ড মিউজিকত লগাব পাৰে। আৰু মই কেনেকৈ কৰোঁ, যদি মই কৰোঁ, মই মোৰ ফোনটোতে কিছুমান গান আছে অলৰেডি, কিছুমান কপিৰাইট নথকা কিছুমান গান আছে, তো মিউজিক আছে, সেইবোৰে মই লগাওঁ, মই বেলেগ একো নলগাওঁ। আৰু বাকী যদি হিন্দী গান আপোনালোকে কেতিয়াবা ইউজ কৰিব পাৰে, আপোনালোকে 9 সেকেণ্ড ইউজ কৰিব পাৰে, তেতিয়া মানে আপোনালোকৰ কপিৰাইট নাহে। নিতুপম চেতিয়াই সুধিছে মই এটা ইউটিউব চেনেল খোলাৰ কথা ভাবিছোঁ, কেনেকুৱা নাম থলে ভাল হ'ব, চেনেলটোত কুকিঙৰ উপৰিও বেলেগ টপিকো থাকিব। সো নামটো কেনেকুৱা হ'লে ভাল হ'ব সেইটো আপুনি নিজে ডিচাইড কৰিব লাগিব। আপোনাৰ নামতো খুলিব পাৰে, যেনেকৈ আপোনাৰ নাম নিতুপম চেতিয়া, আপুনি নিতুপম চেতিয়া হিচাপতো খুলিব পাৰে। আৰু যদি ইয়াত কুকিঙৰ উপৰিও যদি বেলেগো আছে তেতিয়াহ'লে আপুনি অকণমান নিজে চিন্তা কৰক, ধীৰ পুতুককৈ এতিয়া ৰাখি নল'ব, ভিডিঅ'জবিলাক বনাই যাওক, নামটো পিছতো চেঞ্জ কৰি ল'ব পাৰে। আপুনি 10,000 সাবস্ক্রাইবার্স হোৱাৰ আগত আপুনি চেঞ্জ কৰিব লাগে নেকি, হয়, তো তেনেকৈ আপুনি চেঞ্জ কৰি ল'ব। কিন্তু প্ৰথমে আপুনি কণ্টেণ্টত গুৰুত্ব দিয়ক, তাৰপিছত এবাৰ যদি কণ্টেণ্টটো বা ভিডিঅ'জবিলাক যদি এবাৰ মানুহে চাবলৈ ধৰে তাৰপিছত নামটোক লৈ একো কথা নাই, মানুহে মনত নামটো নিজে আহি যাব। কিন্তু তথাপিও এটা কেচি নাম যদি আপোনাৰ মনলৈ আহে বেয়া নহয়, নাম এটা দিব পাৰে। মমতা খানামে সুধিছে প্ৰথম যেতিয়া আপুনি ভিডিঅ' দিছিল মানে কেমেৰা ফেচ কৰিছিল ভয় লাগিছিল নে? মমতা মই কেমেৰা বহুত আগৰ পৰাই ফেচ কৰি আহিছোঁ, প্ৰায় 10 বছৰ হৈছে মই কেমেৰা ফেচ কৰি আহিছোঁ, গতিকে কেমেৰাৰ সন্মুখত মোৰ কথা ক'বলৈ ইমান এটা ভয় নালাগে, তাৰছুত এতিয়ালৈ ভয় লগা নাই, ভগৱানৰ কৃপাত দেই তাৰছুত। কাৰণ ইউটিউব এতিয়া এটা ষ্ট্ৰং মিডিয়া হৈ গৈছে, কিবা হয় কিবা নহয় এনেকুৱা ধৰণৰ চিন্তা কৰিছিল নে, আৰু এক্সাইটমেণ্ট কেনেকুৱা আছিল ফাৰ্ষ্ট ভিডিঅ' ফাৰ্ষ্ট ব্লগিং? আচ্ছা, কেমেৰাৰ কথাটো মই ইতিমধ্যে ক'লোঁ, কিন্তু হয় ইউটিউবত যেতিয়া মানে ব্লগিং কৰোঁ সেইটো এটা
এটা এটা বেলেগ বেলেগ এটা বস্তু মানে যেতিয়াই কেমেৰাৰ সন্মুখত আগতে মই 10 বছৰ আগৰ কথা কৈছোঁ বা মোৰ প্ৰফেচনেল লাইফৰ কথা কৈছোঁ যদি মই কেমেৰাৰ সন্মুখত কিবা এটা কৰোঁ সেইটোৰ একদম বস্তুটো বেলেগ আৰু ইউটিউবত মই যেতিয়া ব্লগিং কৰোঁ সেইটোৰ একদম কমপ্লিটলি এটা বেলেগ অভিজ্ঞতা ফাৰ্ষ্ট অভিজ্ঞতাটো মানে ক'ব নোৱাৰোঁ আৰু কেনেকুৱা লাগিছিলে নিজৰ লাইফটো কেমেৰাৰ সন্মুখত ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতিলৈকে দেখুৱাটো ইমান সহজো নহয় বহুতে ভাবে যে ব্লগিংটো বহুত সহজ হয় বুলি আচলতে ইমান সহজো নহয় আপোনাৰ কি হয় এনি টাইম 24 আৱাৰ্ছ আপুনি কেমেৰাৰ সন্মুখত থাকিব লাগিব তাৰপিছত আপুনি এডিট কৰি কি লগায় কি নলগায় সেইটো বেলেগ কথা কিন্তু যদি আপুনি ডেইলি ব্লগ কৰিম বা উইকেণ্ড ব্লগ কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপুনি 24 আৱাৰ্ছ আপোনাৰ গোটেই লাইফটো কেমেৰাত বন্ধ কৰিব লাগিব তেতিয়াহে আপোনাৰ গৈ পেলাই অকণমান এডিট যেতিয়া কৰিব কিবা এটা ভাল বস্তু ওলাই আহিব বা ভাল বস্তু আপোনালোকে এণ্টাৰটেইন কৰিব পৰা কিবা এটা বস্তু আপুনি ভিউৱাৰ্ছক আগবঢ়াব পাৰিব যদি অকল অকণমান অকণমান কৰে তেতিয়াহ'লে ইমান ইণ্টাৰেষ্টিং নহয় মই কৰি চাইছোঁ মানুহে ইমান ইণ্টাৰেষ্ট পোৱা নাই গতিকে গতিকে মই এই কথাখিনি ক'ব পাৰিছোঁ আৰু কি হয় নিজৰ লাইফটো কেমেৰাৰ আগত মানে প্ৰকাশ কৰাটো ইমান সঁচাকৈ ইমান সহজ নহয় একদম বিগ বছত থকা নিচিনা লাগে আৰু সেয়াই খুব এক্সাইটেড আছিলোঁ ফাৰ্ষ্ট যেতিয়া ব্লগ কৰিছিলোঁ খুব এক্সাইটেড আছিলোঁ মানুহে কেনেকৈ বা ল'ব কি বা হ'ব কিন্তু মোৰ ভিউৱাৰ্ছসকল বহুত ভাল আপোনালোক বহুত ধুনীয়াকৈ মোক আঁকোৱালি লৈছে থেংক ইউ ছ' মাছ চন্দনা স্ক্ৰেচনে সুধিছে কমিউনিটি পষ্টটো কেতিয়া পায় আৰু ষ্টৰি পষ্টটো কেতিয়া পায় সেইটোৱে মই ক'লোঁ কমিউনিটি পষ্টটো 1000 ছাবস্ক্ৰাইবাৰ্ছত পাব আৰু ষ্টৰি টেবটো আপোনালোকে পাব 10,000 ছাবস্ক্ৰাইবাৰ্ছত পৰিস্মিতা পাঠকে সুধিছে ইউটিউবত ইউটিউব এটা চলাবলৈ মেণ্টেলি ষ্ট্ৰং হ'ব লাগে নেকি কাৰণ মোৰো কিবা এটা কৰিব মন যায় মন আছে কিন্তু জইণ্ট ফেমিলিত থকাৰ কাৰণে অলপ পিছুৱাই আছোঁ বহুতখিনি প্ৰব্লেম হ'ব বুলি তুমি কিবা এটা পজিটিভ ছাজেশ্যন দিবা বুলি আশা কৰিলোঁ পৰিস্মিতা তুমি চোৱা তুমি কেনেধৰণৰ বস্তু আচলতে কি হয় যিকোনো এটা কাম কৰিবলৈ হ'লে মেণ্টেলি ষ্ট্ৰং হ'বই লাগিব তুমি যদি বাহিৰত কাম কৰিবলৈ ওলাই যোৱা যদি অফিচত বেলেগ অফিচত কাম কৰিবলৈ ওলাই যোৱা তেতিয়াও তুমি মেণ্টেলি ষ্ট্ৰং হ'বই লাগিব আৰু ঘৰত থাকি পেলাই যদি তুমি ইউটিউব কৰোঁ বুলি ভাবা তেতিয়াও তুমি মেণ্টেলি ষ্ট্ৰং হ'বই লাগিব আৰু বাহিৰতে হওক বা ঘৰৰ ভিতৰতে হওক প্ৰব্লেম চবতে আহে বাহিৰ এনেকুৱা নহয় যে মই এতিয়া ঘৰত বহি মই ইউটিউব কৰি আছোঁ মোৰ প্ৰব্লেম অহা নাই মোৰ আহে মই এতিয়া যে এতিয়া আহি পেলাই মই কথা কৈ আছোঁ মই দৰ্জাখন মাৰি থৈছোঁ কাৰণ মোৰ ছোৱালী এজনী আছে 4 বছৰীয়া তাইও অহা যোৱা কৰি থাকে আৰু অহা যোৱা কৰি থাকিলে এনেধৰণৰ প্ৰশ্ন উত্তৰবিলাকত অকণমান ডিষ্ট্ৰেক্ট হয় গতিকে সেইটো এটা প্ৰব্লেমেই হয় তো এনেকুৱা নিচিনা বিভিন্ন প্ৰব্লেম থাকিব বাহিৰলৈ যদি মই আজি কামলৈ ওলাই যাওঁ অফিচতো মোৰ বিভিন্ন প্ৰব্লেমছ আছে আপোনালোকক মই বুজাব নোৱাৰোঁ মই কিমান মেণ্টেল প্ৰেছাৰত থাকোঁ কাৰণ চাকৰি মানে কি হয় জানেই আপোনালোকে গতিকে সেয়াই তো সেয়াই কথাটো হ'ল যে প্ৰব্লেম চবতে থাকে আৰু হয় মই আপোনাৰ কথাটো বুজি পাইছোঁ জইণ্ট ফেমিলিত অকণমান এইবিলাকত কেতিয়াবা দিগদাৰ হয় বুলি আচলতে ভবাহে হয় কিন্তু এবাৰ যদি ষ্টাৰ্ট কৰে প্ৰব্লেম নহ'বও পাৰে কাৰণ জইণ্ট ফেমিলিত থাকিলে ইমান মেম্বাৰ্ছ থাকে আপোনাৰ এনেকৈ যদি ব্লগিং কৰোঁ বুলি ভাবে এনেকৈ আপোনাৰ কণ্টেণ্ট ওলাব কেতিয়াবা আমি মই এতিয়া থাকোঁ তিনিজন আমাৰ মেম্বাৰ কেতিয়াবা মানে কণ্টেণ্টহে নোলায় কি দেখাম কি কৰিম ঘৰ চফা কৰা ঘৰৰ কাম কৰা পাকঘৰত ৰন্ধাটো কিমান দেখাম বহুত ভিউৱাৰ্ছে কয় এইবোৰ আমনি লাগে বুলি তেতিয়া মোৰ কণ্টেণ্ট নোলায় কিন্তু কেতিয়াবা এনেকুৱা হয় যে জইণ্ট ফেমিলিত যদি থাকোঁ আজি তেওঁৰ ওচৰত গৈ পেলাই কিবা এটা কথা তেওঁৰ পৰা কিবা এটা কথা তেনেকৈ মানে বহুত কণ্টেণ্টো ওলাই যায় গতিকে আপুনি চাই লওক চবতে নেগেটিভ চবতে পজিটিভ থাকেই তো নেগেটিভখিনি আঁতৰাই পজিটিভখিনি কৰিবলৈ চেষ্টা কৰক আৰু তাৰোপৰি মই এটা ছাজেশ্যন আপোনাক দিব পাৰোঁ আপুনি প্ৰথমে ইউটিউব চেনেল এটা খুলি লওক আৰু আপুনি তাতে কণ্টেণ্টবোৰ বনাই যাওক ডেইলি বনাই বা যেতিয়াই বনাই যাওক বনাই পেলাই আপুনি কি হয় প্ৰথমে আপুনি পষ্ট কৰি নিদিব আপুনি পাব্লিক কৰি নিদিব আপুনি প্ৰথমে আনলিষ্টেড কৰি থ'ব বা প্ৰাইভেট কৰি থ'ব আৰু তাৰপিছতে চাব যদি আপোনাৰ কেইটা গুট খাইছে আপোনাৰ যদি কণ্টেণ্টবিলাক আপুনি ছেটিছফাইড হয় আৰু আপুনি যদি ভাবে যে মই ঠিক আছে মই এনেকৈ কৰি যাব পাৰিম তেতিয়াহ'লে আপুনি সেই ভিডিঅ'ছবিলাক যোনবিলাক আপুনি প্ৰাইভেট কৰি থৈছিলে সেইটো এটা এটাকৈ ৰিলিজ কৰি দিয়ক ঠিক তেনেদৰে আপোনাৰ কণ্টেণ্টো অলপ গুট খাই থাকিব আৰু আপোনাৰ ইউটিউব কৰি যোৱাও সুবিধা হ'ব
তার পিছত নেক্সট প্রশ্নটো হইছে গুঞ্জন গায়ানে ইউটিউবত তোমার বেশি ব্লগ করে ভাল লাগে নে বেলেগ ভিডিও বনায় ভাল লাগে? ইউটিউবত মোর আটাইতকৈ ভাল লাগে ব্লগ করিয়ে, কারণ বেলেগ ভিডিওস বনাবলে হলে মই খুব হাজি কাজি আপনার সন্মুখত আহিব লাগে, কারণ এনেকে জধুলি হয়ে আহিলে মানেও আপনাদের বহি চাই না থাকিব, গতিকে মোর নিজেরও স্যাটিসফাইড মই স্যাটিসফ্যাকশন নাপাম, গতিকে নিজের স্যাটিসফ্যাকশনের কারণে আর আপনার কারণেও মই অকনমান প্রেজেন্টেবল হয়ে আহিবলৈ চেষ্টা করো, আর সেইবিলাক করবলে যাওতে মোর বহুতখিনি সময় লাগে, সো মই ব্লগ করিয়ে বেশি ভাল পাও। আসামিস ফোকে সুদিছে ব্লগ চ্যানেল এটা খুলিম কেনেকৈ আগবাড়িব লাগে কবসুন? মই হেতুয়ে কলো যে ব্লগ চ্যানেল এটা যদি আপনাদের খুলিব বিচাৰে, প্রথমে খুব ব্লগিং করক আর এডিট করে পেলে আপনাদের পোস্ট করে এটু প্রাইভেট বা আনলিস্ট করে থাক, তারপর যেটা আপনাদের গম পাব যে আপনার কন্টেন্টটা বহুত গুড খাইছে আর আপনার কনফিডেন্টও আহিব, তারপর আপনাদের এটা এটাকে রিলিজ করে যাব পাৰিব। ডিম্পিস ডিশেসে সুদিছে মই দুটা ল্যাঙ্গুয়েজত ভিডিও করলে প্রবলেম হব নেকি এটা চ্যানেলত? ভিডিও ভাইরাল হয় বুলি কয় হওয়া না, হওয়াটো কেনেকে ভাইরাল হয়, সেইটো কেনেকে ভাইরাল হয়? ডিম্পিস ডিশেসে দুটা ল্যাঙ্গুয়েজত করে, তো এটা চ্যানেলত দুটা করব পারি, কিন্তু করাতকে মই ভাবো দুটা বেলেগ বেলেগ চ্যানেল খুলি ললে বেশি ভাল হয়, তেতিয়া বেশি সুবিধা হয়। আর ভিডিও ভাইরালের কথা মই ইতিমধ্যে জানাইছোয়ে, রাতিটোর ভিতর কেতিয়াবা কিছুমান ভিডিওস ভাইরাল হয়ে যাব পারে, কিছুমান নহয়। সুমি ডেজিয়ে সুদিছে 100K সাবস্ক্রাইবার্স হবলৈ কিমান সময় লৈছিল আৰু ভিডিও এটা বনাওতে নিজৰ মনত সন্তুষ্টি থকাৰ পিছতো ভিউজ নাহিলে মনলৈ হতাশা আহেনে? 100K হবলৈ কিমান হৈছিল ইতিমধ্যে কলোৱে মই, আৰু ভিডিও বনাই যাওঁ আৰু ভিউজ কেতিয়াবা বাঢ়ে কেতিয়াবা কমে, হতাশা নাহে তেনেকে মোৰ আজিলৈ অহা নাই, কারণ কেতিয়াবা মোৰ কিছুমান ভিডিওস মই নিজে ইমান সন্তুষ্টি নহওঁ, মোৰ ভাল নালাগে মই কি যে বনাইছোঁ নিচিনা হৈ যায়, কিন্তু হলেও মই দেখো যে সেই ভিডিওটোহে মানুহে বেছিকৈ আঁকোৱালি লৈছে, গতিকে যদি নেগেটিভটোত যদি মানুহে পজিটিভ কৰিব পাৰে তেতিয়াহ'লে মোৰ ফালৰ পৰা কিবা এটা পজিটিভটো নেগেটিভ মানুহে ল'ব পাৰে, সেইটোত মোৰ একো হতাশা নাহে, আৰু সেইবিলাকত হতাশা হৈ থাকিলে মই ভিডিওজ বনাবই নোৱাৰিম। অঙ্কিতা দত্তই সুধিছে এতিয়া এগৰাকী ইউটিউবাৰ হিচাপে আপোনাৰ মনৰ ভাৱ কেনেকুৱা, আপুনি এই লাইনটোত সুখী নে? মই ইউটিউবাৰ হিচাপে ইউটিউবাৰ বুলি মই নিজকে নাভাবোঁৱে, গতিকে মই জাষ্ট ব্লগ কৰি যাওঁ আৰু মোক কোনেও ইউটিউবাৰ হিচাপে চিনি তেনেকৈ নাপায়ো, মোৰ যিহেতু নিজৰ এটা চাকৰি আছে, মই এটা জব কৰি আছোঁ, গতিকে সেইটোক লৈও মই খুবেই সন্তোষ হৈ আছোঁ, গতিকে মই এই লাইনটো জাস্ট যিমান দিন পাৰো কৰি আছোঁ। এতিয়া হাঁহি ডাঙৰ হৈ আহিছে, তাই স্কুলৰ পঢ়া শুনাৰ কথাও আছে, গতিকে মই কিমান দিন এইটো চলাই লৈ যাব পাৰিম মই একো নাজানো, গতিকে যিমান দিন পাৰিছোঁ যিমান দিন কৰি আছোঁ মই কৰি আছোঁ আৰু মই ইমান ফিউচাৰৰ কথা চিন্তা কৰা নাই। প্ৰিয়া প্ৰিয়াই সুধিছে বা আপুনি ফাৰ্ষ্ট ইউটিউব চেনেল খোলোতে যেতিয়া ছাবস্ক্ৰাইবাৰ বেছি হোৱা নাছিল তেতিয়া কি ভাৱ আহিছিল আপোনাৰ মনলৈ? ছাবস্ক্ৰাইবাৰ বেছি হৈছিল নহৈছিল মই ইমান ভাবায়ে নাছিলোঁ, তেতিয়া মই অফিচত থাকোঁ অকল হেৰি দি দিওঁ, মোৰ পাভজোৰা এপিছ'ড দি দিছিলোঁ, মই ইমান ভবা নাছিলোঁ, যেতিয়া মোৰ মনিটাইজেশ্যনৰ কাৰণে মই যেতিয়া পঠালোঁ তাৰপিছত মই মানে সদায় ভাবোঁ অকণমান আজি দুটা বাঢ়িছে আজি এটা বাঢ়িছে, কেতিয়াবা আজি 1000 বাঢ়ি গ'ল, 1000 বাঢ়িলে ফূৰ্তি এটা লাগে মনত, বাকী মই তেনেকৈ ইমান চিন্তা কৰি থকা নাছিলোঁ। সো টি ডি ক্রিয়েশনে সুদিছে বা মই নতুন ইউটিউবার হয় সো চ্যানেল ইন্ট্রো কেনেকৈ ভিডিওত এড করে আর কেনেকৈ ইন্ট্রো বনায় বারো? ইউটিউবত ডেইলি ভিডিও নিদিলে চ্যানেল সোনকালে গ্রো নকরে নেকি বারো? সো টি ডি ক্রিয়েশন চ্যানেলর ইন্ট্রো কেনেকৈ বনায় মানে যদি গ্রাফিক্সে কিবা বনাব বিচাৰিছা বা যদি তুমি এক্সট্রাকে কিবা এটা ইন্ট্রো কাট করে পেলায় যদি লগাব বিচাৰিছা তেতিয়াহলে সেইটো তুমি এক্সট্রাকে শ্যুট করে মেলি অলরেডি বনাই থৈ দিবা আৰু এভরি প্রত্যেকটো ভিডিওত তুমি সেইটো লগাই দিবা, আৰু আদারওয়াইজ যদি তুমি এনে ইন্ট্রো দিব বিচাৰিছা তো মুখেৰে কবা আৰু যিখিনি ইন্ট্রোডাকশনত তুমি দিব বিচাৰা, তোমার নামটো পৰা আদি কৰি তোমাৰ চ্যানেলৰ নামটো, বাকি সাবস্ক্রাইব কৰিবলৈ যদি ইচ্ছা কৰা তুমি কৈ দিব পাৰা সেইখিনি ইন্ট্রো, বাকি কেনেকৈ কৰে বাকি যদি কিবা এক্সট্রা আছে সেইটো মই নাজানো, আর তারপরে ইউটিউবত ডেইলি ভিডিও দিব লাগিব বুলি তেনেকুৱা একো কথা নাই, কিন্তু যদি তুমি নতুন ইউটিউবার হয় যদি ডেইলি নালাগে আসলতে এদিন এৰি এদিন দিব পাৰিলে ভাল, কারণ তেতিয়া তোমার ভিউয়ার্সখিনি গম পাই থাকে তোমারপরা যে ভিডিওস পাই থাকে, আর তুমি সপ্তাহত এদিনে দিয়া বা সপ্তাহত দুদিনে দিয়া বা মাহত দুই তিনটাই দিয়া যিয়ে করা তুমি সেইটো আসলতে কনসিস্টেন্সিটো তুমি বজায় রাখিব লাগে, তুমি কনসিস্টেন্ট হৈ থাকিব লাগিব, তুমি যদি সপ্তাহত দুটা ভিডিও দিয়া তেতিয়াহলে চেষ্টা কৰিব লাগিব যাতে তুমি প্রত্যেক সপ্তাহত দুটা ভিডিও প্রত্যেক দুটা যোনকেইটা দিনত তুমি দিয়া সেই ভিডিওসকেইটা যাতে সেই সময়ত একে সময়ত যাতে আহে তেতিয়া তোমাৰ ভিউয়ার্সৰ লগত কানেকশ্যনটো ভাল হৈ থাকে।
তাৰ পিছত ঋতুৰাজ ফৰ ইউ এ হুদিছে এটা এডভাৰটাইজ প্ৰমোশন কৰাৰ বাবে কিমানমান পে কৰে আৰু টেগ আৰু হেশটেগ লগালে কি সুবিধা হয় টেগ আৰু হেশটেগ লগালে সুবিধা হয় সার্চ ইঞ্জিনত তোমাৰ মানুহে যদি কিবা এটা সার্চ কৰে সাপোজিং পূজা মেকআপ হেশটেগ যদি পূজা মেকআপ বুলি তুমি দি থৈ দিয়া পূজা মেকআপ কোনোবাই সার্চ কৰিলে তোমাৰ ভিডিওজটো ওলাই যোৱাত সহায় হয় আৰু তাৰ উপৰি এডভাৰটাইজত কিমান নে কিমান যদি তুমি আমি কিবা এটা প্ৰমোট কৰাৰ কথা ভাবিছা সেইটো ডিপেণ্ড কৰে পাৰ্চন টু পাৰ্চন ডিপেণ্ড কৰে মই কিমান পইচা লওঁ তুমি সিমান পইচা নল'বও পাৰা সেইটো ডিপেণ্ড কৰে আৰু আডাৰৱাইজ বাকী যদি গুগলৰ পৰা যদি বা এডছনৰ পৰা যদি এডৰ কথা কৈছা সেইটো মই নাজানো তেওঁলোকে কিমান পইচা দিয়ে সেইটো মোৰ আইডিয়া নাই তাৰপিছত নিশা ক্ৰাফ্ট এণ্ড ক্ৰিয়েশ্যনে সুধিছে বা কেতিয়াবা এনে হয়নে ভিউজ বাঢ়ি থাকে বা কেতিয়াবা এনেকুৱা হয় যে ভিউজ বাঢ়ি থাকে বা দুদিনৰ পিছত চালে কমি যায় কিয় এনেকুৱা হয় বাৰু আচলতে সেইটো কি হয় কিয় হয় নিজৰ ভিডিঅ'জ যদি নিজে চাই থকা যায় তেতিয়াহ'লে ভিউজটো কমি যায় কাৰণ ইউটিউবৰ চাৰ্চ ইঞ্জিনত তেওঁলোকেও গম পায় যে কোনে কোনটো হেৰিৰ পৰা এইটো কি কয় ইউ আৰ এলৰ পৰা কোনে কিমান চাই আছে গতিকে তেনেকৈ যদি নিজৰ ভিউজ নিজৰ ভিডিঅ'জবিলাক নিজেই চাই থকা যায় সেই ভিউজবিলাক কিন্তু দুদিনৰ পিছত কমি যায় গতিকে চেষ্টা কৰিবা যাতে নিজৰ ভিডিঅ'জবিলাক নিজে নোচোৱা আৰু তাৰপিছত সেয়াই ইমানকেইটাই মোৰ ইউটিউব ৰিলেটেড প্ৰশ্ন আহিছিলে মই যেতিয়ালৈ ভিডিঅ' শ্বুট কৰিবলৈ বহিছোঁ তেতিয়ালৈ বাকী বিভিন্ন প্ৰশ্ন আহিছে যেনে মই কি খাই ভাল পাওঁ মোৰ ফেভৰেট কালাৰ কি এইবিলাক মই নাভাবোঁ যে এই কমিউনিটি পষ্টত মই খুব ধুনীয়াকৈ স্পষ্টকৈ কৈ দিছিলোঁ যে ইউটিউব ৰিলেটেড কিবা প্ৰশ্ন থাকে থাকিলেহে মোক কৰিব পাৰে চ' মই যিখিনি এনে প্ৰশ্ন পালোঁ সেইখিনিৰ উত্তৰ আপোনালোকক দিলোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু নেক্সট মান্থত মই পুনৰ আহিম হেশটেগ মনৰ কথা লৈ তেতিয়ালৈ আপোনালোকে হাঁহি থাকিব ফুটি থাকিব আৰু ষ্টে পজিটিভ বাই লাভ ইউ অল